স্বাগতম সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ নিশ্চয় সকলোৱে ভালে আছে এছ চি আৰ টি ডি এল এড এডমিশ্যনৰ ৰাউণ্ড ওৱানৰ লিংকটো এক্টিভেট হৈ গ'ল আপোনালোকে নিজৰ নামটো আহিছেনে নাই আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে নিজৰ লগ ইন আইডিটো বহুৱাই আপোনালোকে মানে আপোনালোকৰ নিজৰ নামটো আপোনালোকৰ ৰাউণ্ড ওৱানত চিলেক্ট হৈছে নে নাই আপোনালোকে চাব পাৰিব আৰু যিসকলৰ মানে ৰাউণ্ড ওৱানত নামটো আহিছে তেওঁলোকৰ মানে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনত তেওঁলোকৰ যিহেতু কালিৰ পৰা এক তাৰিখৰ পৰা এক অক্টোবৰৰ পৰা তিনি অক্টোবৰলৈ ভেৰিফিকেশ্যন হ'ব সেয়েহে কি কি ডকুমেণ্ট আপোনালোকে ভেৰিফিকেশ্যনত নিব লাগিব সেই বিষয়ে আমি এইটো ভিডিঅ'ত আলোচনা কৰিম আৰু আপোনালোকৰ ৰিজাল্টটো কিদৰে চেক কৰিব তে এইটো ভিডিঅ'ত আমি আলোচনা কৰিম সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু যিসকলৰ ৰাউণ্ড টু আনত নামটো নাহে তেওঁলোকে চিন্তা কৰিবলগীয়া একো কথা নাই কাৰণ তেওঁলোকৰ ৰাউণ্ড টু ৰাউণ্ড থ্ৰী এইদৰে মানে আহিব তে বিশেষ একো চিন্তা কৰিব নালাগে তেতিয়াহ'লে কিদৰে ৰিজাল্টটো চাব চাওঁকচোন প্ৰথমতে আপোনালোকৰ মোবাইলটোত মানে আপোনালোকৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব ব্ৰাউজাৰটোত আপোনালোকে চাৰ্চ কৰি দিব এছ চি ই আৰ টি মানে এছ চি ই আৰ টি পি ই টি ডট ক ডট ইন এইটো মাৰি আপোনালোকে চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকে দেখিছে এছ চি আৰ টি পি টি এইটো অফিচিয়েল ৱেবচাইট আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াৰ পিছত আপোনালোকে দেখি আছে ৰিজাল্ট অফ এলটমেণ্ট অফ ইনষ্টিটিউট ৰাউণ্ড ওৱান ইজ লাইফ নাও চেক হেয়াৰ টু মানে চেক ক্লিক হেয়াৰ ক্লিক হেয়াৰটোত আপোনালোকে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখিব লগ ইন আপোনালোকে লগ ইন হ'ব লাগিব যিটো মোবাইল নম্বৰ দি আপোনালোকে এপ্লাই কৰিছিলে সেই মোবাইল নম্বৰটো আপোনালোকে বহুৱাই দিব দিয়াৰ পিছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছিলে সেই ডেট অফ বাৰ্থটো আপোনালোকে ফিল আপ কৰি দিব লাগিব দিয়াৰ পিছত আপোনালোকৰ মানে মাহটো আৰু তাৰিখটো আপোনালোকে বহুৱাই দি আপোনালোকে এই লগ ইন অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ এলটমেণ্ট হ'লে নে নাই তাতে দেখুৱাই দিব আপোনালোকে ইয়াতে দেখি আছে নামটো আহিব আপোনালোকৰ ৰেংক কাৰ্ডটো আহিব আপোনালোকে কোনখন ডিষ্ট্ৰিকত কৰিছিলে সেইটো আহিব আপোনালোকৰ যিটো মানে পি টিত মাৰ্ক পাইছিল এক্সামটোত সেই মাৰ্কটো শ্ব' কৰিব আৰু অলপ তললৈ স্ক'ল কৰিলে আপোনালোকে দেখিব ইয়াতে আপোনালোকে দেখিছে যে কংগ্ৰেছলুৱেশ্যন বুলি আহিছে মানে যাৰ যাৰ মানে ৰাউণ্ডটো আনৰ বাবে চিলেক্ট হয় তেওঁলোকৰ এইদৰে আহিব আৰু যিসকলৰ অহা নাই তেওঁলোকৰ মানে নট বুলি থাকিব মানে ছেকেণ্ড ৰাউণ্ড বা আপোনালোকৰ থাৰ্ড ৰাউণ্ডৰ বাবে আহিব পাৰে আপোনালোকে চিন্তা কৰিব নালাগে যিসকলৰ নাহে তাৰ মানে কংগ্ৰেছলুৱেশ্যন বুলি নাথাকিব নট বুলি থাকিব এতিয়া আমি ডকুমেণ্ট ভেৰিফিকেশ্যনত কি কি ডকুমেণ্ট নিব লাগিব সেইটো আমি চাম যিসকলৰ মানে ৰাউণ্ড ওৱানত চিলেক্ট হৈছে তেওঁলোকে সেই ডকুমেণ্ট ভেৰিফিকেশ্যনত যাব লাগিব এক তাৰিখ কালি এক তাৰিখৰ পৰা তিনি তাৰিখলৈ ভেৰিফিকেশ্যন হ'ব আপোনালোকে এই টাইমত মানে আপোনালোকে যাব লাগিব তে মই এতিয়া দেখুৱাইছোঁ কি কি ডকুমেণ্টছ আপোনালোকৰ নিব লাগিব ইয়াতে আপোনালোকে দেখি আছে যে অৰিনে অৰিজিনেল ডকুমেণ্ট আপোনালোকে নিব লাগিব এইটো মাছ বি হয় অৰিজিনেল ডকুমেণ্টবিলাক আপোনালোকে নিব লাগিব আৰু আপোনালোকে যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যনত যাব তেতিয়া আপোনালোকে কি কৰিব আপোনালোকৰ এটা এটা জেৰেছ কপি অৰিজিনেল ডকুমেণ্টছবিলাকৰ জেৰেছ কপি লৈ যাব এতিয়া আপোনালোকে এক নম্বৰটোত দেখিছে যে চাৰ্টিফিকেট ফৰ প্ৰুফ অৱ এছ যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিছিলে তেতিয়া এডমিট কাৰ্ড দিছিলে মেট্ৰিকৰ মানে মেট্ৰিকৰ এডমিট ক্লা মানে এডমিট কাৰ্ডখন আপোনালোকে নিব লাগিব তাত মানে এজ প্ৰুফৰ বাবে ক্লাছ টেনৰ এইটো আপোনালোকে নিব লাগিব মানে আপোনালোকে অৰিজিনেলটো নিব লাগিব লগতে আপোনালোকে জেৰছ কপি এটাও লৈ যাব তাৰপিছত আপোনালোকে পাষ্ট চাৰ্টিফিকেট লৈ যাব লাগিব ইয়াতে দেখুৱাই আছে পাষ্ট চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট অৱ হায়াৰ ছেকেণ্ডেৰী আপোনালোকৰ মানে হায়াৰ ছেকেণ্ডেৰী যিটো মানে পাষ্ট চাৰ্টিফিকেট আছিল আৰু লগতে মাৰ্কশ্বিটখনো নিব লাগিব মানে হাই হায়াৰ ছেকেণ্ডেৰী টুৱেল্ভৰ এইটো আপোনালোকে নিব লাগিব আৰু আপোনালোকৰ কোনোবাই কোনোবাই সুধিছে যে টেনৰখন নিব লাগিব নেকি মাৰ্কশ্বিটখন টেনৰখন মাৰ্কশ্বিটখন নিব নালাগে ইয়াতে দিয়া নাই আপোনালোকক মেণ্ডটৰী নহয় আপোনালোকে লৈ যাব খুজিলে লৈ যাব পাৰে চাৰ্টিফিকেটৰ মাৰ্কশ্বিটখন কিন্তু তাত নালাগে আপোনালোকৰ খালী মেট্ৰিকৰ মানে এডমিটখনে লাগিব তাৰপিছত আপোনালোকৰ এইটো দুই নম্বৰ অপশ্যনটো দেখুৱাই দিলোঁ মই পাঁচ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট মানে আপোনাৰ নিব লাগিব হাই ছেকেণ্ডেৰী তাৰপিছত আপোনালোকে নিব লাগিব চাৰ্টিফিকেট অফ কাষ্ট যদি আপোনালোকে মানে কাষ্ট মানে হিচাপে আপোনালোকে এপ্লাই কৰিছে অ' বি চি হ'লে এছ চি এছ টি পি বা আপোনালোকৰ এছ চি কাষ্ট বা ই ডাব্লিউ এছ কাষ্ট চাৰ্টিফিকেট যদি আছে আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন নিবই লাগিব আৰু ই ডাব্লিউ এছ কেটেগৰীৰ কাৰণে তেওঁলোকৰ কাৰণে যদি তেওঁলোকৰ ই ডাব্লিউ এছ মানে চাৰ্টিফিকেটখন আছে লৈ যাব আৰু যদি তেওঁলোকৰ নাই ইনকাম চাৰ্টিফিকেটখন লৈ গ'লেও হ'ব আৰু পি ডাব্লিউ ডি কেণ্ডিডেটসকলেও তেওঁলোকে কিন্তু তেওঁলোকৰ মানে পি ডাব্লিউ ডি চাৰ্টিফিকেটখন লৈ যাব লাগিব এতিয়া ডকুমেণ্ট অফ প্ৰুফ ডেট চি ইজ পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম এই হিচাপে আপনার পার্মানেন্ট রেসিডেন্ট আছে যে যো এটা আপনার আইডেন্টি প্রুফ কার্ড লৈ গলে হল ফটো আইডি হলে হব বা আপনার মানে আধার কার্ড ড্রাইভিং লাইসেন্স এইবিল আপনারে লৈ গলে হব তারপর পার্সনেল ইয়াতে দেখিছে আপনাদের পার্সেন উইথ ডিসএবিলিটি পি ডে আর ই ডাব্লিউ এস ক্যাটরি যদি আপনার মানে এপ্লাই করেছিল পি ডি বা ই ডাব্লিউ এসর তে কাস্ট নিব পাৰে তাৰপিছত আপোনালোকে ইয়াতে দেখিছে ছিক্স নম্বৰ মানে এটা কট ফি লাগিব কট ফি পেপাৰ তে আপোনালোকে যদি ক'ৰ্টৰ পৰা যদি দহ টকা দামৰ দলিলখন পাইছে তেতিয়াহ'লে সেইখন নিলেও হ'ব আৰু যদি পোৱা নাই তেতিয়াহ'লে আপোনালোকে যিকোনো ৰেভেনিউ মানে চাৰ্কেল হওক বা প'ষ্ট অফিচ হওক তাত আপোনালোকে দহ টকাৰ মানে ক'ট ফি পাব ষ্টাম্প তে সেইটো আপোনালোকে আনি হেনা আপোনালোকে হোৱাইট পেপাৰ এখন মানে এ ফ'ৰ চাইজ পেপাৰত আপোনালোকে এই মানে এইটো লিখিব লাগিব ডিক্লেয়াৰটো এইটো আপোনালোকে লিখিব পাৰে লিখাৰ পিছত আপোনালোকে কি কৰিব তাত মানে ইয়াতে দেখুৱাই আছোঁ ছিগনেচাৰটো দিব ফুল নেম দিব ডেট যি যিদিনা আপোনালোকে এডমিশ্যন হ'ব সেই ডেটটো দিব আৰু এড্ৰেছটো দিহে না আপোনালোকে যোনটো ক'ৰ্ড ফি সেই ষ্টাম্পটো আপোনালোকে ইয়াতে মানে আঠা মাৰি লগাই দিব দিয়াৰ পিছত এই ডিক্লেয়াৰটো দিয়াৰ পিছত আপোনালোকৰ এডমিশ্যন য'ত হ'ব তাত আপোনালোকে জমা দি দিব তে ডকুমেণ্টছবিলাক ভেৰিফিকেশ্যন কৰিব তে ডকুমেণ্ট এইকেইখন ডকুমেণ্টচে লাগিব আৰু আপোনালোকে যেতিয়া মানে এডমিটখন এপ্লাই কৰিছিলে এডমিটখন যোনটো পি টি মানে এক্সামটো দিছিলে সেই এডমিটখন কিন্তু আপোনালোকে লৈ যাব আৰু যিটো মানে আপোনালোকৰ ৰেংকত মানে যোন ডিষ্ট্ৰিক্টৰ আপোনালোকৰ ৰেংকত কেই নম্বৰত আছিলে তে সেই লিষ্টখনো লৈ যাব আপোনালোকে পাৰিলে আৰু লগতে ফটো দুই কপিমান লৈ যাব যদি লাগে তাতে আপোনালোকে দি দিব তে আজিৰ ভিডিঅ'টোত এয়াই আছিলে তে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে ধন্যবাদ